গুড মৰ্ণিং এভৰিওৱান, সকলোকে সুপ্ৰভাত, সকলো দিনটো উপভোগ তাৰে কামনা কৰিছোঁ। এতিয়া মই বহি আছোঁ চাদৰ পৰা, অকণমান চৰাই চিৰিকটি মাতবিলাক শুনি আৰু মানে একদম এটা সুন্দৰ পৰিৱেশৰ মাজত বহি আছোঁ চাইলেণ্টকৈ, কোনো নাই ইয়াত, আৰু সকলো শুই আছে বাৰু, আৰু ওচৰ পাঁজৰবিলাকো শুই আছে। এতিয়া ৰাতিপুৱা যিহেতু 6:30 বাজিছে, এতিয়া বন্ধ দিনত আচলতে ছামাৰ ব্ৰেক চলি আছে কাৰণে কোনেও মানে নুঠে ইমান সোনকালে। আৰু মই কি অকণমান মোৰ নিজৰ কাৰণে, মোৰ নিজৰ হেল্থৰ কাৰণে অকণমান য়োগা কৰিবৰ কাৰণে, আৰু এতিয়া বহি আছোঁ মই এটা য়োগা মুদ্ৰাতেই। আৰু এনেকৈ পাৰিলে ৰাতিপুৱা কমচে কম 5 মিনিটমান এনেকৈ বহিব লাগে আৰু তেতিয়া ভাল হ'ব মানে, বাৰু মানে এতিয়া গম পালে ক্লিন হয় বুলি কৈছে সেয়াই আৰু। আৰু লগতে স্বাস্থ্যৰ প্ৰতি খেয়াল ৰাখক, কমচে কম 20 মিনিট সময় নিজৰ কাৰণে দিয়ক ৰাতিপুৱা টাইমটো। আৰু দিনটোৰ যিমান কামৰ ব্যস্ততা নহ'ব লাগে, প্ৰত্যেকদিনে ৰাতিপুৱা অকণমান সোনকালে উঠক, এইটো নিজৰ কাম কৰক, অকণমান নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন ৰাখক সেয়াই আৰু। আৰু মই এতিয়া বহি আছোঁ ধুনীয়াকৈ এক্সাৰচাইজৰ কাৰণে, আৰু সকলোকে সুখবাৰ জানিছোঁ, সকলোৰে দিনটো হ'ব তাৰে কামনা কৰিছোঁ। বাই বাই সকলোকে, সকলোৰে দিনটো হ'ব, সকলো ভালেই থাকক, 10 মিনিট নিজৰ কাৰণে এক্সাৰচাইজ কৰক।